অতুল বৰাৰ মহা বিস্ফোৰণ। পাঁচ কোটিৰ বিনিময়ত অবৈধ নিৰ্মাণৰ অনুমতি সৃষ্টিনগৰলৈ। পাঁচ কোটিৰ আঁৰত এজন মন্ত্ৰী। নাম নথি সকলো ফাটিল কৰিব অতুল বৰা। পুনৰ বহু বিতৰ্কিত সৃষ্টিনগৰ প্ৰসংগ। কংগ্ৰেছ চৰকাৰৰ আমোলত ডি ৱাই 365-এ পোন প্ৰথমবাৰৰ বাবে পোহৰলৈ আনিছিল হেজাৰ কোটি টকীয়া সৃষ্টিনগৰৰ পৰ্বতসম অনিয়মৰ কথা। ডি ৱাই 365-ৰ এই বাতৰিৰ পিছত কংগ্ৰেছ চৰকাৰে বন্ধ কৰি দিছিল সৃষ্টিনগৰৰ নিৰ্মাণ কাৰ্য। ইয়াৰ পিছত একাংশ আমোলা মন্ত্ৰীক মেনেজ কৰি পুনৰ আৰম্ভ হৈছিল সৃষ্টিনগৰৰ নিৰ্মাণ কাৰ্য। বিজেপি চৰকাৰে দায়িত্ব লোৱাৰ পিছত সৃষ্টিনগৰৰ অনিয়মক লৈ সুস্থাৰ হৈ পৰিছিল শাসকীয় দলটোৰে দিছপুৰৰ বিধায়ক অতুল বৰা। বিধানসভাতো স্থান পাইছিল সৃষ্টিনগৰৰ প্ৰসংগ। এনে পৰিপ্ৰেক্ষিতত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশত পুনৰ বন্ধ হৈছিল সৃষ্টিনগৰৰ কাম কাজ। কিন্তু সকলোকে অন্ধকাৰত ৰাখি পুনৰ আৰম্ভ হ'ল সৃষ্টিনগৰৰ নিৰ্মাণ কাৰ্য। পিছে মুখ্যমন্ত্ৰীৰ বাধাৰ পিছতো কোনে সাহস দিলে সৃষ্টিনগৰৰ কৰ্তৃপক্ষক? মই তথ্য পাতিয়ে হয়তো কোনোবা এটা দিনত মই প্ৰমাণ কৰি দিব পাৰিম পাঁচ কোটি টকালৈকে দৰদাম উঠিছে। কোনোবা এটা মহলত মেনেজ কৰাৰ উদ্দেশ্যৰে তেওঁলোকে পাঁচ কোটি টকালৈকে অফাৰ দিছে, সেই খবৰো মোৰ ওচৰলৈ আহিছে। খবৰটো কিন্তু মই জনাত মানে তথ্য নাথাকিলেও এশভাগৰ এশভাগেই সত্য বুলি মই অনুভৱ কৰিছোঁ। কাৰণ মই যিটো কথা এজনৰ পৰা শুনা নাই, দুজনৰ পৰা শুনা নাই, তিনিজনমান মানুহৰ তিনিটা চ'ৰ্চৰ পৰা মই শুনিছোঁ। কোনোবা মন্ত্ৰীৰ কথা শুনিছে নেকি? অঁ, আপুনি যদি মোক নামটো নকয় ময়ো আপোনাক নাম নকওঁ। হয়তো মিলি যাব পাৰে, আপুনি ভবা খবৰটো আৰু মোৰ খবৰটো মিলি যাব পাৰে। এদিন হয়তো এজন মন্ত্ৰীৰ নামেই শুনিছে, মই শুনিছোঁ আৰু আপুনিও শুনিছে, কিন্তু আপুনি মোক নাম নকয় ময়ো আপোনাক নাম নকওঁ, আৰু কোৱাৰ প্ৰয়োজন নাই। পাঁচ কোটি টকাৰ বিনিময়ত পুনৰ কাম চলিল সৃষ্টিনগৰৰ। কিন্তু পাঁচ কোটি হজম কৰা কোন এজন মন্ত্ৰী? সেয়া হয়তো সময় ফাদিল কৰিব অতুল বৰাই নিজে। কোটি টকীয়া বিষয় এয়ে যে সৃষ্টিনগৰৰ নিৰ্মাণ কাৰ্য চলাবলৈ সেউজ সংকেত দিব লাগিব গুৱাহাটী উন্নয়ন প্ৰাধিকৰণ আৰু বন বিভাগে। গুৱাহাটী উন্নয়ন প্ৰাধিকৰণৰ দায়িত্বত আছে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য, বন মন্ত্ৰীৰ দায়িত্বত আছে পৰিমল শুক্লবৈদ্য। যদি অতুল বৰাৰ কথাই সঠিক হয় তেনেহ'লে সন্দেহৰ আৱৰ্তন সোমাই পৰিব এই দুই মন্ত্ৰী। কিন্তু পাঁচ কোটি হজম কৰিলে কোনজনে? ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।